সময় তেতিয়া পুৱা 5 বাজিছে এটা ভয়ংকৰ শব্দ আৰু কপি উঠিল সমগ্ৰ ৰাজ্য ডেৰগাঁও বালিজানৰ দুৰ্ঘটনাৰ এটা দিন কিন্তু এই ভয়ংকৰ তথা হুকাবহ দুৰ্ঘটনাৰ প্ৰকৃততে দায়ী কোন কাৰ ভুলৰ বাবে বছৰ পহিলা সপ্তাহতে অকাল মৃত্যুক আকোৱালি ললে 12 জনকৈ লোকে এতিয়া সংকটজনক অৱস্থাত চিকিৎসাধীন বহুজন কিন্তু ইয়াৰ বাবে দায়ী কোন প্ৰথমে খনকোলে আৰু ধুলি পুৱাই প্ৰাসমান বজাত সংঘটিত হোৱা পথ দুৰ্ঘটনাৰ বাবে প্ৰথমে কোৱা হৈছিল যে খনকোলেৰ বাবে সংঘটিত হ'ল এই ভয়ংকৰ পথ দুৰ্ঘটনা কাৰণ বৰ্তমানো নিৰ্মীয়মান অৱস্থাত থকা পথৰ কাখত নাই বৰবিশেষ গছগছনি আৰু বৰ্তমান ডিসেম্বৰ মাহ অজাৰ বাবে অসমত পৰে যথেষ্ট কোলি ইয়াৰ পৰি সাইলেন্টযুক্ত পথ নিৰ্মাণৰ বাবে 7 ডিসেম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাখত থকা গছগছনিসমূহ কাটি এক প্ৰকাৰে তহিলং কৰা হ'ল যাৰ বাবে বৰ্তমান শীতৰ দিনকেইটাত সালকসকলৰ যথেষ্ট অসুবিধা হৈ পাহন চলাচল কৰিবৰ বাবে আৰু সালকসকলৰ বাবে হিতৰ এই দিন গেটাত মূল সমস্যা হৈ পৰে ঘনকোলি আৰু ধুলি নিৰ্মীয়মান পথছোৱাত ধুলিয়ে সমস্যা কৰে সালকৰ কিন্তু লক্ষণীয়ভাৱে ডেৰগাঁও বালিজানৰ সেই ভয়ংকৰ পথ দুৰ্ঘটনাৰ পথক্ষদৰ্কীৰ ভাষ্য অনুসৰি তথা বাছখনত থকা যাত্ৰীৰ ভাষ্য অনুসৰি অভিক্ষপ্ত সেই পথটোত নাছিল বৰবিশেষ ঘনকোলি দ্বিতীয়তে সালকৰ ভুল মাঘিটাৰ পৰা আহি থকা এখন কয়লা ভৰ্তি ট্ৰাক আৰু টিলিঙা মন্দিৰ অভিমুখী এখন বনভোজ দলৰ আলটাবাছৰ মাজত মুখামুখি সংঘৰ্ষ আৰু এই সংঘৰ্ষ ইমানেই ভয়ংকৰ আছিল যে দুৰ্ঘটনাৰ পাছত যাত্ৰীক উদ্ধাৰ কৰিবলৈ লাগিছিল ঘণ্টা ঘণ্টা জোৰা সময় বাছখনৰ যাত্ৰী তথা একাংশ পথক্ষদৰ্কীৰ মতে সম্পূৰ্ণ ভুল আছিল কয়লা ভৰ্তি ট্ৰাকখনৰ ট্ৰাক চালকৰ ভুলৰ বাবে সংঘটিত হ'ল এই ভয়ংকৰ পথ দুৰ্ঘটনা তৃতীয়তে লেখেমীয়া তথা বিসংগতি প্ৰায় এটা দশকৰ অধিক সময় ধৰি নিৰ্মাণ হৈ আছে 7 ডিসেম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ কিন্তু আজি পৰ্যন্ত সম্পূৰ্ণ নহল এই পথছোৱা দুৰ্ঘটনা সংঘটিত হোৱা পথছোৱাত নাছিল কোনো ৰিফ্লেক্টৰ বা ডিভাইডাৰ এতিয়া যাৰ বাবে দুৰ্ঘটনাৰ বাবে দায়ী কৰিছে নিৰ্মাণকাৰী সংস্থা NHIDCL চতুৰ্থতে এই দুৰ্ঘটনাৰ বাবে দায়ী কৰা হৈছে যানবাহন আৰক্ষীৰ গাফিলতিক দুৰ্ঘটনাত পতিত আল্টা বাহনখনৰ নাছিল ইনস্যুৰেন্স নাছিল ফিটনেস তেনে ক্ষেত্ৰত যানবাহন আৰক্ষীক ফাঁকি দি দীৰ্ঘদিনৰ পৰা চলি আছিল এই আল্ট্ৰাবাছখন তেনে ক্ষেত্ৰত এতিয়া যানবাহন আৰক্ষীও জগৰীয়া কৰা হৈছে এই দুৰ্ঘটনাৰ বাবে দুৰ্ঘটনাৰ পাছতে তৎকালীনভাৱে প্ৰকাশ কৰা হ'ল এখন এছঅপি বনভোজকাৰী দলৰ বাবে প্ৰকাশ কৰা হৈছে এই এছঅপিখন কিন্তু দুৰ্ঘটনাৰ পাছত এই এছঅপি প্ৰকাশৰ ঘটনাই এতিয়া যথেষ্ট চৰ্চা লাভ কৰিছে ইতিমধ্যে দুৰ্ঘটনা সংঘটিত হোৱা স্থানক লৈ তদন্ত আৰম্ভৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে গঠন কৰিছে উচ্চ পৰ্যায়ৰ কমিটি কিন্তু এতিয়া প্ৰশ্ন কেতিয়া ওলাব এই দুৰ্ঘটনাৰ প্ৰকৃত ৰহস্য কাৰ ভুলৰ বাবে সংঘটিত হ'ল প্ৰতিনিশা ডেৰগাঁৱৰ বালিজানত এই ভয়ংকৰ পথ দুৰ্ঘটনা News Tech Report, Prag News Digital.